নমস্কার, আত্মসহায়ক গোটৰ প্ৰতিজন সদস্যৰ বাবে অত্যন্ত এটা গুৰুত্বপূৰ্ণ আপডেট লৈ আহিছোঁ। অৰ্থাৎ আত্মসহায়ক গোট তথা লাখপতি বাইদেউৰ বাইদেউসকলৰ একাউণ্টৰ টকা কেতিয়াৰ পৰা সোমোৱা ষ্টাৰ্ট হ'ব, এই সম্পৰ্কে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে এটা বিশেষ বাৰ্তা আগবঢ়াইছে। গতিকে আজিৰ এই ভিডিঅ'টোৰ যোগেদি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কোৱা কথাখিনি সম্পূৰ্ণ আপোনালোকক আজি দেখাব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, আৰু যদি আপোনালোকে ইউটিউব চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কি কথা ক'লে, গোটেইখিনি কথা আমি শুনি লওঁ। আপোনালোকে শুনিছে, লাখপতি বাইদেউ বনাবৰ কাৰণে আমাৰ প্ৰচেষ্টা আৰম্ভ হৈছে। সকলোৰে বেংকৰ একাউণ্টে একাউণ্টে বাইদেউসকলৰ টকা আহিব। এবাৰ আহিলে দুবাৰো আহিব, দুবাৰ আহিলে তিনিবাৰো আহিব। মুঠতে লাখপতি নবনোৱালৈকে একাউণ্টত টুপুং টুপুং কৰি টকা আহি থাকিব। কিন্তু লাখপতি মই বনালে নহ'ব, এখন হাতেদি তালি নবজিব। বাইদেউসকলেও কষ্ট কৰিব লাগিব আৰু চৰকাৰেও সহায় কৰিব লাগিব, আৰু দুইখন হাত মিলি আমি অসমৰ আই মাতৃসকলক লাখপতি বাইদেউ বনাব লাগিব। এইটো এটা আমাৰ কাম, দায়িত্ব আমি নতুন কাম হাতত লৈছোঁ। আৰু এইবাৰ আৰু এটা কাম আমি হাতত লৈছোঁ যে এইবাৰ মেট্ৰিক পৰীক্ষা দিয়াৰ পিছত আমি অসমৰ সকলো ছোৱালীক, মেট্ৰিক পাছ কৰা ছোৱালীক আমি কলেজত পঢ়াৰ ব্যৱস্থা কৰিব লাগিব। কলেজত ছিট নহ'লে কে হেণ্ডিক অপেন ইউনিভাৰ্চিটি হ'লেও আমি যোগ কৰাব লাগিব। আৰু যিবিলাক ছোৱালীয়ে এইবাৰ এডমিশ্যন ল'ব, এডমিশ্যনটোতো বিনামূলীয়াই, যিসকল ছোৱালীয়ে কলেজত এডমিশ্যন ল'ব তেওঁলোকক পঢ়িবৰ বাবে চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত 10,000 টকা দিব। আৰু যিসকলে ডিগ্ৰী পঢ়িব তেওঁলোকক 12,500 টকা দিয়া হ'ব, আৰু যিসকলে ইউনিভাৰ্চিটিত পঢ়িব তেওঁলোকক 25,000 টকা দিয়া হ'ব। এই আঁচনিও আজি আমি আৰম্ভ কৰিছোঁ। অৰ্থাৎ ছোৱালীসকলক কলেজত অনা, আই মাতৃসকলক লাখপতি বনোৱা, ৰেচন কাৰ্ডৰ লগত অৰুণোদয় যোগ কৰা, আমি বহুত নতুন নতুন কাম চৰকাৰখনৰ বাবে আমি কৰি আছোঁ।